নমস্কাৰ মই মিডেকাই আপোনালোকক এছাম জব শিল্পৰ ইউটিউব চেনেলটো স্বাগতম জনাইছোঁ এটি সুখবৰ লৈছোঁ অসম চৰকাৰৰ চাকৰিত পুনৰ নতুনকৈ বহুকেইটা পদ মুকলি হৈছে অৰ্হটা এইচ এছ এল চি পাছ কৰিলে আপোনালোকে আবেদন কৰিব পাৰিব দৰমহা খুবেই ভাল দিছে চৈধ্যৰ পৰা ষাঠি হাজাৰ পাঁচশ টকাৰ ভিতৰত দৰমহা থাকিব লগতে আবেদন কৰাৰ বাবে আপোনালোকে কোনো ধৰণৰ আবেদন মাচুল দিব নালাগে কেনেকৈ আবেদন কৰিব কি ভাগত পদ মুকলি হৈছে সকলোখিনি মই আপোনালোকক এই ভিডিঅ'টোত জনাই দিম তাৰ বাবে আপোনালোকে ভিডিঅ'টো চাই যাব লগতে যদি চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু ভিডিঅ'টো লাইক কৰিব আৰু আপোনালোকৰ বন্ধু বান্ধৱীৰ মাজত ভিডিঅ'টো শ্বেয়াৰ কৰি দিব আহক আমি এডভাৰটাইজমেণ্টটো চাই লওঁ ইয়াৰ আপোনালোকে এডভাৰিচমেণ্টটো দেখিবলৈ পাইছে আৰু এই এডভাৰটাইজমেণ্টটো প্ৰকাশ পাইছে ডাইৰেক্টৰ অফ ফৰেনচিক ছাইন্স এছাম কাইলিপাৰা গুৱাহাটীৰ ফালৰ পৰা এই পদটো মুকলি হৈছে আৰু ইয়াত যিটো বিভাগত পদ মুকলি হৈছে সেই পদটোৰ নাম হৈছে ড্ৰাইভাৰৰ পদ আৰু ইয়াত মুঠ পথশালী হৈছে দুটা আৰু ইয়াত আনৰিজাৰ্ভৰ বাবে দি আছে এটা আৰু এছ টি পিৰ বাবে দিয়া আছে এটা আৰু ইয়াত বয়সটো দি আছে বয়স ওঠৰৰ পৰা চল্লিছ বছৰ বয়সৰ ভিতৰত আবেদন কৰিব পাৰিব লগতে পাঁচ বছৰ এছ চি এছ টিৰ বাবে ইয়াত বঢ়াই দিয়া আছে লগতে তিনি বছৰ অ' বি চি এম অ' বি চি কেণ্ডিডেটৰ বাবে ইয়াত বঢ়াই দিয়া হৈছে আৰু ইয়াত লগতে এডুকেশ্যন কোৱালিফিকেশ্যন দিয়া আছে এডুকেশ্যন কোৱালিফিকেশ্যন মই কৈছোৱেই এইচ এছ এল চি পাছ কৰিলে আবেদন কৰিব পাৰি লগতে আপোনালোকৰ ফ'ৰ হুইলাৰ্চৰ এখন ড্ৰাইভিং লাইচেঞ্চ থাকিব লাগিব ইয়াত মুড অফ চিলেকশ্যন দি আছে ইয়াত চিলেকশ্যন মুডটো হ'ব ৰিটুন টেষ্ট ৰিটো টেষ্টৰ জৰিয়তে চিলেক্ট কৰা হ'ব আৰু ইয়াত দি আছে হাউ টু এপ্লাই আপোনালোকে এই পথটোৰ বাবে আপোনালোকে ষ্টেণ্ডাৰ্ড ফৰ্মৰ জৰিয়তে আবেদন কৰিব পাৰিব ডাইৰেক্টৰ অফ ফৰেঞ্চিক ছাইন্স এছাম কাহিলীপাৰা এছাম ছেভেন এইট ওৱান জিৰ' ওৱান নাইন এই এড্ৰেছটোত আপোনালোকে পোষ্টেল যোগে পঠাই দিব লাগিব আপোনালোকৰ অল ডকুমেণ্ট চেল্ফ এটাষ্টেড কৰি পঠাই দিব লাগিব লগতে ৰিচেণ্ট পাছপ'ৰ্ট চাইজ ফটো দিয়া আছে এডমিট কাৰ্ড চাৰ্টিফিকেট এইচ এছ এল চি এক্সামিনেশ্যনৰ দিয়া আছে কপি অফ ড্ৰাইভিং লাইচেঞ্চৰ ইয়াত দিয়া আছে লগতে এমপ্লয়মেণ্ট এক্সেঞ্জ ৰেজিষ্ট্ৰেশ্যন চাৰ্টিফিকেটো থাকিব লাগিব আৰু ইয়াত দি আছে ওৱান চেল্ফ এড্ৰেছ এন ব্লক টুৱেণ্টি চেভেন চেণ্টিমিটাৰ ইন্টু থাৰ্টিন চেণ্টিমিটাৰ আপোনালোকৰ ইয়াত এন ব্লক থাকিব লাগিব লগতে পাঁচ টকাৰ আপোনালোকে টিকুট এটা লগাই এপ্লাই কৰিব লাগিব আৰু ইয়াত লাষ্ট ডে'ট দিয়া আছে লাষ্ট ডে'ট আপোনালোকে আবেদন কৰাৰ বাবে পাঁচ দহ দুহেজাৰ বিছ চনৰ ভিতৰত আপোনালোকে আবেদন কৰিব পাৰিব লগতে আবেদন কৰাৰ বাবে ইয়াত কোনো ধৰণৰ আবেদন আছিল দিব নালাগে আৰু যদি ভিডিঅ'টো ভাল পাইছে লাইক কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব